ৰাইজে নিৰ্বাচন কৰি দিছপুৰলৈ পঠিওৱা জনপ্ৰতিনিধি এতিয়া ৰাইজৰ ভয়তে পলাই পত্ৰং দিবলগীয়া হৈছে। মানিকপুৰত সভা এৰি পিছদুৱাৰেদি পলাল মন্ত্ৰী ফণীভূষণ চৌধুৰী। পিছে কিয় এনে দেখা হ'ল? ফণীভূষণ চৌধুৰী চাওঁহক আমাৰ এক প্ৰতিবেদন। এগৰাকী মন্ত্ৰী পলাইছে, তৰা নৰা ছিঙি পলাইছে মন্ত্ৰী ফণীভূষণ। কলা পতাকাৰ ভয়ত পলায়ন, অসম গণ পৰিষদক বিক্ৰী কৰা তিনিগৰাকী মন্ত্ৰীৰ অন্যতম এইগৰাকী ফণীভূষণ চৌধুৰী। মণিপুৰৰ এখন সভাত অংশগ্ৰহণ কৰিবলৈ আহিছিল মন্ত্ৰী ফণীভূষণ চৌধুৰী, কিন্তু দিন বেয়া আছিল এইগৰাকী মন্ত্ৰীৰ। নাগৰিকত্ব সংশোধনী বিধেয়ক বিৰোধী শ্লোগানেৰে মন্ত্ৰীৰ সন্মুখতেই উত্তপ্ত প্ৰতিবাদ সাব্যস্ত কৰে একাংশই। কলা পতাকা দেখুৱাবলৈ লওঁতে তৰা নৰা ছিঙি পলায়ন কৰে মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে। নিজৰ বিভাগ চলাব নোৱাৰা এইগৰাকী মন্ত্ৰীয়ে মাজে মাজে কান্দি কাটি নাটক কৰে, সেয়া অসমৰ জনতাই দেখিছে। কিন্তু ৰাইজৰ ৰোষত পৰাৰ ভয়ত কেনেদৰে পলায়ন কৰিছে ভালদৰে চাওক এই দৃশ্য। এই দৃশ্য দেখাৰ পাছত অগপৰ মন্ত্ৰীসকলৰ বৰ্তমানৰ অৱস্থা কেনেকুৱা সেয়া হয়তো বুজি উঠিছে। আৰু ইয়াকে কয় একালৰ বৃন্দাবন একালত পৰে চন। ৰফিক আলম, আছাম টকছ।